মই মাটিৰ বাচনত পইচা জমা কৰিছো হ'ব চাগে 3000 মান টকা অঁ মোৰ ওচৰতো অলপ আছে কিন্তু তথাপিওতো নহ'ব কাৰণ এইফালে অপুদা নাৰায়ণদাহঁতে বা 2000-3000 টকাকৈ দিব পাৰেনে নাই তোৰ দৰে যদি সকলোৱে এনেকৈ ভাবিবলৈ লয় তেনেহ'লেহে আমাৰ দেশত আমাৰ ৰাজ্যত আমাৰ এই সমাজখনত এই যৌতুক প্ৰথা এইবিলাক যে অত্যাচাৰ চলি থাকে এইবিলাক কোনোবা দিনাই বন্ধ হ'ল কিন্তু ইতিমধ্যে কেছটো জগত খোৱাৰ কাৰণত পৰিলেই এতিয়া কথা কৈ কোন মুহূৰ্তত গোচৰৰ ৰূপ লয় তাৰ একো গেৰাণ্টি নাই গতিকে মেডাম তাৰ আগতে আমি কামটো আৰম্ভ কৰিব লাগিব এতিয়াৰো সেইমতে কামটো হৈ গ'লে আমাৰ সমস্যা নাই চাবি কিন্তু অপু শৰ্মা কিন্তু ইমান সৰল ৰেখা নহয় কিয় আমি কি শৰ্মাক ঠগিব লৈছো নেকি আৰু এখন মিটিং কৰিবলৈ দেখোন শৰ্মাক পোৱাই টান কাৰণ শৰ্মাই লাভ নহ'লে এটা খোজনি দিয়ে চাওঁ নহয় কেনেকৈ নিদিয়ে হে ভগৱান ইমান ডাঙৰ কথাটো তই এতিয়া কৈছ নাই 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 অপুহঁতক চব জনাব লাগিব ঐ ৰূপম তই বাৰু আৰু কিমান জেং কৰি থৈছ হয়নে মইনো কেনেকৈ জানো মই যে ফচি যাম এতিয়া মই কি কৰোঁ তই শৰ্মাৰ পৰা 20,000 টকা ধাৰলৈ লৈছ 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 বাৰু কেনেকৈ ঘূৰাই দিব লাগে সেইটো আমি মাথা মাৰি আছো আনফালে তই যে এনেকুৱা এটা কাণ্ড কৰি থৈছ আমি বাৰু কেনেকৈ ভাবিব পাৰিম কচোন তই হ'ব এতিয়া গালি পাৰিব নালাগে সেইটো বাদ দেচোন বাদ দিব লাগে হে সেইটো বাদ দিব লাগে চাবা তোৰ মূৰৰ গণ্ডগোল আছিল নে কিয় ঐ কোন জেলেকুৱা আছিল মানে তোৰ মূৰৰ গণ্ডগোল আছেই নহ'লে এনেকুৱা মূৰ্খামি কৰনে সঁচাই সঁচাকৈ মই মূৰ্খ এতিয়া কথাটো গম পোৱাৰ পিছত অপুৱে মোক দলি মাৰি দিয়াটো খাটাং অপু নালাগে এতিয়া ময়ে তোক দলি মাৰি দিম চালা আদাক দেখি উঠিল গা নহৰুৱে বোলে মোকেই খা কেতুৰি চুপ আদাই হওক কেতুৰিয়ে হওক নহৰুৱে হওক দেখাক দেখি ফচি মৰিল নে নাই এতিয়া কিবাকে পইচাটো উলিয়াই আনিব নোৱাৰিনে ৱা মই কেনেকৈ জানিম মই দিছিলো নে অনবৰতেচোন ফোনটোত ভুন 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 কৰি থাকক কাম এটা কৰাৰ আগতে চিন্তা কৰিব নোৱাৰ হা এনে দেখোন অনবৰতে কৈ থাকক ভাবিও চিন্তিও কৰিও কাজ মোৰ ভবাত ভুল হৈ গ'লো কেতিয়াও আৰু এনেকুৱা প্ৰলোভনত নপৰোঁ এতিয়া শকত খালে কি হ'ব মোৰ এতিয়া ক'ত মৰ ইফালে শৰ্মাই সময় দিয়েই থৈছে সময়ত শৰ্মাক পইচা দিব নোৱাৰিলে গম পাই যাবি ৰহ এতিয়া তেনেহ'লে মই কি কৰোঁ বিজুলীয়ে কোৱা মতে যদি হয় তেনেহ'লেতো ভালেই কিন্তু সকলোবোৰ যে তেনেকেই হ'ব তাৰ কি গেৰাণ্টি আছে হ'ব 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 মেডাম পিছে মেডাম প্লেন মতে কিন্তু কাম কৰিলে সকলোৰে লাভ বকুল তলত সকলোৰে মাজত শান্তি আমাৰো বিজনেছ ৰানিং শৰ্মা ৰূপম চব খুচ তাকেই সকলোখিনি ভালকে হ'লেই হ'ল আৰু হ'ব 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 মেডাম এয়া চাওক মেডাম আমাৰ খোলা চাপৰি ইণ্টাৰনেশ্যনেল গোটেই কেৱল বকুলতৰ সমষ্টিৰ মানুহেই নহয় বিদেশৰ মেম চাহাবো আকৰ্ষিত হৈছে আনকি আমাক হেল্প কৰি দিম বুলিও কৈছে এয়া চাওক হেল্ল' আই এম মেলিছা আই লাভ ইয়'ৰ ইণ্ডিয়া আই ৱান্ট টু কাম টু হেল্প ইউ কি মজা হাজৰিকা আমি দেখোন একেবাৰে ইণ্টাৰনেশ্যনেল হৈ গ'লো এইবাৰ যদি আপোনাক টিকট নিদিয়ে তেন্তে কাক দিব বাৰু বাহ হাজৰিকা কি মাথা মাৰিছাহে দিছ ইজ কাৰণে আই লাভ I like you. You, madam. আচ্ছা হাজৰিকা এই মেলিছা মেডামক কেনেকৈ যোগাযোগ কৰিব পাৰি বাৰু কিবা নাম্বাৰ চাম্বাৰ দিছেনে কেনেবাকে যদি মেলিছাহঁতৰ আমেৰিকাত আমাৰ খোলা চাপৰি পিঠা বিক্ৰী কৰিব পাৰোঁ তেনেহ'লেতো মই দিছপুৰ হয় দিছপুৰ হয় দিল্লী দিল্লী হাজৰিকা তোক সঁচাকৈয়ে দলি মাৰি দিম নোৱাৰো যা তোক সহায় কৰিব ইমান ডাঙৰ কাণ্ড এটা কৰি থৈছ আৰু আমাৰ পৰা লুকাইছ হা আই এম চৰি আই এম চৰি অপু আই এম চৰি অপু ইংৰাজী ক ইংৰাজী ঐ তই কিবা এটা কৰাৰ আগতে আমাৰ তিনিওজনকে সুধিব লাগিছিল নে নালাগিছিল হা কিহৰ কাৰণে ইমান পইচা দিছিলি মোৰ এতিয়া ক'ত মৰ কেনেকৈ ঘূৰাই দিবি লিলিমাই একদম ভুনভুন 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 লিলিমাই ঐ কোন যে কোৱা তোৰ এই লিলিমাই কৰা স্বভাৱটোৱে তোক ডুবালে ডুবিবলৈ বাকী থাকিল কি ৰলেও ডুবালেও উৰিও গ'ল এতিয়া সি মৰি গ'লেও সেই টকা উভতাই পাব নেকি মোক যেনেকৈয়ে কৈছিল মই তেনেকৈয়ে কৰিছিলোঁ তহঁতক ছাৰপ্ৰাইজ দিম বুলি ভাবিছোঁ সেইকাৰণে আৰম্ভণিতে তহঁতক একো কোৱা নাছিলোঁ দলি মাৰি মাৰি পেলাম তোক ছাৰপ্ৰাইজ দিয়েহি ছাৰপ্ৰাইজ চিনি জানি নোপোৱাকৈ এনেকৈ পইচা দিয়ে নেকি হা এতিয়া মৰ ক'ত মৰ পুখুৰীত জাপ দিয়ে মৰ নে নদীত জাপ দিয়ে মৰ মৰি থাক মোক ফটো পঠিয়াইছিল আৰু কৈছিল
এইটো তোমাৰ কাৰণে কিনিছোঁ, সেইটো তোমাৰ কাৰণে কিনিছোঁ। এৰোপ্লেনত বস্তুবোৰ পঠিয়াইও দিছিল, আমেৰিকাৰ এয়াৰপৰ্টত ফটোও দিছিল, বিশ্বাস জন্মি গৈছিল। তাৰপিছত কৈছিল বস্তুবোৰ বোলে আহি আমাৰ বৰঝাৰ বিমানবন্দৰত ফচি আছে, কিবা কাষ্টম নে ফাষ্টমে বোলে ৰাখি থৈছে বিদেশৰ বস্তুৰ কাৰণে। টকা 20,000 পঠিয়াই দিলে বোলে আমাৰ ঘৰৰ এড্ৰেছত বস্তুবোৰ আহি পাব। সেই কথা শুনিয়ে মহাৰাজে শৰ্মাৰ পৰা 20,000 টকা ধাৰলৈ লৈ দিলে পঠিয়াই। পইচাটো একাউণ্টত সোমোৱাৰ পিছত সিহঁতৰ লগত আৰু মোৰ যোগাযোগ নাই, ফেচবুক একাউণ্টো নাই, ফোন হোৱাটছএপ একোৱেই নাই। এতিয়া মই ক'ত মৰোঁ, কেনেকৈ আমেৰিকাত বিচাৰি যাওঁ? একো কনফাৰ্ম নোহোৱাকৈ শৰ্মাৰ পৰা পইচা ল'লি আৰু বিদেশীনি পঠোৱা বিদেশী বস্তু বিক্ৰী কৰি শৰ্মাক ডাবল লাভ দিম বুলি প্ৰতিশ্ৰুতি দিলি, মজা এতিয়া কি হ'ব? এৰি ৰচোন, কিবা এটা কৰিব লাগিব অপু। আচ্ছা, কথা তাৰমানে সেইটোহে, মই তাৰমানে মোৰ লাভ পোৱাৰ চান্স নাই। মই কিন্তু আৰু ৰৈ থাকিব নোৱাৰিম দেই গুলু, মোৰো জিন্দগীত উপায় নাই, মই ৰৈ নাথাকোঁ। তেনেহ'লে কি কৰিব শৰ্মাদা, ৰূপমদাৰটো কামটো নহ'লে, মই চব খবৰ পাইছোঁ, ৰূপমদা ছাকচেছ নহ'ল গতিকে পইচা নাপালে। উপায় নাই। উপায় আছে শৰ্মাদা, উপায় আছে। আপোনাৰ লগত দেখোন বিজুলী বাহঁতে কিবা কিবি কথা পাতিছে, গতিকে সেইমতে সকলো কামবোৰ কৰি সমস্যাবোৰ সমাধান হৈ নাযাবনে? বিজুলীয়ে মোৰ লগত বিয়াখনৰ আয়োজনৰ কথাহে পাতিছে, তাৰ লগত ৰূপমৰ ধাৰৰ কোনো সম্পৰ্ক নাই নহয়। চা ভাই গুডু, মই বৰ বেছি অশান্তি কৰা মানুহ নহয়, ইমান দিনে তহঁতে বাৰু বকুলতলত মই কিবা হাহাকাৰ লগোৱা দেখিছ জানো? নাইতো। সেইটোৱেই কথা, মই ইয়াত বেছিকৈ নাথাকিব পাৰোঁ, কিন্তু মই সদায় বিচাৰোঁ বকুলতলখন শান্তিত থাকক। সেইকাৰণে মই নিজে একো কৰিব নোৱাৰিলেও নিজৰ ফালৰ পৰা শান্তি অব্যাহত ৰাখোঁ, কিন্তু মই অনাহকততো মোৰ 20,000 টকা এটা এৰি দিব নোৱাৰিম গুডু। এৰিনো কিয় দিব লাগে, আপোনাৰ 20,000টো ৰূপমদাহঁতে ঘূৰাই দিবতো। নাই নাই দেই গুডু, তই ক্লাবলৈ মেছেজ পঠিয়াই দে, মোক মোৰ মিনিমাম লাভটো লাগিবই, আৰু ইয়াৰ অন্যথা হ'লে মই সিদ্ধে খুৰা জগত খুৰাৰ ওচৰলৈ যোৱাটোও খাটাং, আৰু বকুল তলৰ আদালত মতাটোও খাটাং। 22 into 2 কিমানহে হাজৰিকা? 23 মানে 23 মেডাম, এক্সেক্টলি 46 মানে 46। তাৰপিছত লণ্ডন, তাৰপিছত জাৰ্মানী, তাৰপিছত ৰাষ্ট্ৰসংঘ। হেল্ল', বিজুলী, কোৱা, গুড, এক্সেলেণ্ট গুড। কি কহে, হয় নেকি? অ'কে, হ'ব দিয়া, অ'কে, বাই বাই। কি হ'ল মেডাম? কি হ'ল মানে, বিজুলীয়ে ফোন কৰিছিল, বৰ দৰকাৰী খবৰ এটা দিলেহে। দৰকাৰী খবৰ? এতিয়া আমি কি কৰিব পাৰোঁ কচোন? অন্ততঃ শৰ্মাকতো আমি বুজাব পাৰিম নে? সেইটোও নোৱাৰিম, শৰ্মাওতো আমাৰ গাঁৱৰে মানুহ। শৰ্মাক এৰা ভকত পাইছ, লাগিলে বকুল তলে দিব, তথাপিও পইচা নেৰে। আগতে কোনোবাই অনা দেখিছিলি নেকি? দেখিছো মানে, তাকেইতো, আমাৰ দিনত এইবোৰ নাছিল, নাছিল ভালেই আছিল বুজিলি। মানে খুৰা, এ মানে চানে একো নাই, এইবোৰ চব জাল।
শর্মা বলে জকি আছে আদালত মাতিব বলে সিদিনা মাত্র বকুলতলর মানুষে আমাক সহজ করে লৈছিল হে এতিয়া কও মই আগতেই জানো দলি মারি দিম আগতে যদি জানোয় আগতে কিবা এটা কিয় নকৰ কি করিবি কি করিব পারিম আমি আমি সাধারণ মানুষ অতি সাধারণ মানুষ কি করিব পারিম এবার তয়ে ভাবছুন ইচ্ছা করিলে আমি এইটো কিবা এটা করিব পারো কারণ এই বকুলতলত বহুত সমস্যার সমাধান আমিয়ে করিছো কিবা এটা সমস্যা সমাধান করা আর ইমান টকার খেলটো হেক করার মাজত পার্থক্য আছে রূপমে বিদেশিনীর প্রলোভনত পড়ে ধার করা পয়সা পঠিয়েছিল তাকো শর্মার পরা বিদেশর বস্তু দেশত বিক্রি করে ডাবল লাভ পাম বলে এতিয়া ফসিল এতিয়া আমি কি করব পারো কসুন অন্তত শর্মাকতো আমি বুঝাব পারিম নে হেইটো নোৱাৰি শর্মাও তো আমার গাঁরে মানু শর্মা কেরা ভকত পাইছ লাগিলে বকুল তলে দিব তথাপিও পয়সা নেরে তেনেহলে উপায় কি কেনেকৈ বন্ধ করিব পারিমে আদালত সাপু আদালত যদি মাতে আমি বন্ধ করিব নোৱাৰো আমি যাবই লাগিব হিমুর আইডিয়া মতে কি ধুনিয়াকৈ বিজুলি আর গুদুর হটুয়াই শর্মাক লাইনলৈ আনিছিলো এতিয়া চালা এই কথাটোহে সব খেলি মেলি করে দিলে এই কথাটো শুনার পিছতে ই আকৌ জকি উঠিছে রেবতী বাইদক ফোন এটা করো নেকি শর্মাক হয়তো রেবতী বাইদেউয়ে বুঝাব পারিব করসুন কর মুঠতে আদালত রখাব লাগে নহলে বড় হাহাকার হব বিজি চাও খুড়া মোরতো আর জিন্দেগীত উপায় নাই মই রূপমক টকা ধারলে দিছিলো যদিও সি মোক ডাবল লাভর অফার দিছিল আর সেই কারণে মই ইমান দিন রইছিল কিন্তু এতিয়া তো মই গোটে কারবারটুয়ে বুঝি পাই গলো এই শর্মা তই ইমান দিনে ইমানবোৰ মানুহৰ মাজত লেনদেন কৰি আছ হ্যাঁ এইটো সাধারণ বুদ্ধিটোৱে নহলনে সি মোক ফটো পঠিয়াইছিল খুড়া বিদেশী বস্তু বিদেশী ঘড়ি বিদেশী চশমা এইবোৰ ডলাৰৰ মূল্যৰ বস্তু আৰু এইবোৰ আমাৰ ইয়াত বিক্ৰী কৰিলে কম লাভ পালেহেঁতেন নে কিন্তু নাই সি নকৰিলে নকৰিলে নে নোৱাৰিলে সি কিজানি নোৱাৰিলে আনিব আৰু এটা কথা শৰ্মা তই মোক এটা কথা কচোন এই ৰূপমৰ দৰে ল'ৰা এটাক কোন বিদেশীয়ে বিদেশী বস্তু দিব দিয়ে খুড়া দিয়ে বিদেশৰ পৰা মেছেজ আহে সেই মেছেজ মতে কথা পাতি ফোন কৰি সেই বস্তুবোৰ আনিব পাৰি আগতে কোনোবাই অনা দেখিছিলি নেকি দেখিছো মানে তাকেইটো আমাৰ দিনত এইবোৰ নাছিল নাছিল ভালেই আছিল বুজিলি মানে খুড়া এ মানে চানে একো নাই এইবোৰ চব জাল চব ভেজাল কথা ঐ বিদেশৰ কিছুমান বদমাছে এনেকৈ জাল পেলায় হা তাতে আমাৰ এই ৰূপমহতৰ দৰে ল'ৰাবোৰ ঠগি ঠগি হাজাৰ হাজাৰ লাখ লাখ টকা লুটি লৈ গৈ আছে এইটো বৰ গুৰুত্বপূৰ্ণ কথা ক'লে খুড়া এতিয়া মই কি কৰোঁ মইতো পইচাটো এৰিও দিব নোৱাৰিম মোৰতো আৰু জিন্দগীত উপায় নাই তাৰ মানে তই আদালত বহুৱাই এৰিবি সাধু হয় এতিয়া কাঠবোৰ থিয় হ'বলৈ অ' প্ৰদীপ দা মই বৰ বেয়াকৈ ফচিলোঁ দেখোন তোক কিন্তু এতিয়া বচালে এগৰাকী মানুহেই বচাব পাৰিব কোন ৰেৱতী বাইদেউ ৰেৱতী বাইদেউ কেনেকৈ মানে ৰেৱতী বাইদেউৱে যদি শৰ্মাক বুজাই বঢ়ায় মেল মতাৰ পৰা বাৰণ কৰিব পাৰে তেতিয়াহ'লে কিবা এটা হ'ব অন্যথা কিন্তু তই কাঠগড়াত উঠাটো খাটাং আৰু শৰ্মাদাই যদি তেওঁৰ কথাও নুশুনে তেতিয়া তেতিয়াতো আমাৰ কৰিবলগীয়া একোৱেই নাথাকে কিন্তু চেষ্টা কৰাত আপত্তি কি এক মিনিট ৰহ মই হাজৰিকাদাক ফোন এটা কৰোঁ হেল্ল' হাজৰিকা দা হয় মই ব্যস্ত আছে হয় নেকি ঠিক আছে ঠিক আছে হ'ব দিয়ক হ'ব দিয়ক কি হ'ল এই হাজৰিকা দাই কিবা বিজনেছৰ কামত বিজি আছে অলপ পিছত ফোন কৰিব বোলে হাজৰিকা দাৰ খোলা চাপৰিৰ ইণ্টাৰনেশ্যনেল বিজনেছ মোক বিদেশীনীয়ে ঠগিছে নহয় ৰহ এতিয়া আমি লগ হৈ বিদেশীক ঠগিম অঁ নিজৰ কথা ভাব নাই নাই তেওঁলোকক বচাব লাগিব তেওঁলোকে গাঁঠিৰ ধন ভাঙি বকুলতলৰ সাধাৰণ ৰাইজৰ লগ লাগি কিবা এটা ব্যৱসায় আৰম্ভ কৰিব লৈছে আৰম্ভণিতে তেওঁলোকক আমি বিপদত পৰিব দিব নোৱাৰোঁ ইমান সোনকালে হাৰ মনা ভকত এই শৰ্মা নহয় দেই মুনিন্দা মই কাৰো ফুটা কৰি এটাও ইফাল ইফাল নকৰোঁ
আৰু মোৰ লাল নয়া পইচা এটাও কাকো মাৰিব নিদিওঁ। কিমান মানুহক কিজানি এনেকৈ ঠগিছে এই চক্ৰটোৱে। এই মানুহবোৰে বাৰু একো নজনা নেমেলাকৈ কেনেকৈ বিশ্বাস কৰে এইবোৰক? বিশেষ একো নজনা অকৰা বোজা মানুহবিলাক হৈছে সিহঁতৰ টাৰ্গেট। হঠাৎ তোৰ নম্বৰলৈ ফোন আহিব, আপোনাৰ ATM কাৰ্ডৰ ভেলিডিটি শেষ হ'বৰ হৈছে, কাৰ্ডখনত থকা নম্বৰকেইটা দিয়ক, আমি ৰিনিউ কৰি দিম। তই নম্বৰ দিলি, তাৰপিছত দেখিবি তোৰ একাউণ্ট খালী। ফেচবুকত কিমান যে এনেকুৱা প্ৰলোভন, সিহঁতৰ ডাঙৰ ডাঙৰ কথাত ভুল যোৱা মানেই বিপদ। যিটো আমাৰ ৰূপমৰ হ'ল, এতিয়া আকৌ সেই একেই জালতে ভৰি দিব ওলাইছে আমাৰ ৰেৱতী বাইদেউ আৰু হাজৰিকা দাস। তেওঁলোকেও নিজৰ নতুন বিজনেছৰ কাৰণে কোনোবা বিদেশী মেম চাহাবৰ মেছেজৰ জালত ভৰি দিছে। নাই নাই, তেওঁলোকক বচাব লাগিব। তেওঁলোকে গাঁঠিৰ ধন ভাঙি বকুল তলৰ সাধাৰণ ৰাইজৰ লগ লাগি কিবা এটা ব্যৱসায় আৰম্ভ কৰিব লৈছে। আৰম্ভণিতে তেওঁলোকক আমি বিপদত পৰিব দিব নোৱাৰোঁ। মই ৰেৱতী বাইদেউৰ লগত কথা পাতিছোঁ, ইতিমধ্যে মই তেওঁলোকক ৰূপমৰ কথাও কৈছোঁ, তাৰপিছত তেওঁলোক সাৱধান হৈছে। ৰেৱতী বাইদেউ আৰু হাজৰিকা দাক বাৰু আগতীয়াকৈ সাৱধান কৰি দি ৰক্ষা কৰিব পাৰিলোঁ, কিন্তু আদালতৰ পৰা ৰূপমক ৰক্ষা কৰিবি কেনেকৈ সেইটোতো হৈ নুঠিল। আল্টিমেটলিতো শৰ্মাদাই আদালত মাতিলেই। একো উপায় নাথাকিলে আৰু আমিয়ে ধন দি ৰূপমক উদ্ধাৰ কৰিব লাগিব, বেলেগটো উপায় নাই। মোৰ ওচৰত অলপ ধন আছে, গুদুও দিম বুলি কৈছে, গতিকে তোমালোকেও যদি অলপ ধন যোগাৰ কৰি। কম টকা নহয় বিজুলী। ৰ এক মিনিট, শৰ্মাই আদালত মাতিছে ন, মাতিব দে। আদালততে আমি হিমুৰ আইডিয়া ফিক্স কৰি পেলাম, তেতিয়া আৰু সমস্যা নাই। আদালতত আকৌ হিমুদাৰ আইডিয়া কেনেকৈ খাটিব? খাটিব বিজুলী, খাটিব। মানে আদালতত সকলো থাকিব, শৰ্মা থাকিব, ৰূপম থাকিব, এইফালে বিশ্বেশ্বৰ হাজৰিকা আৰু ৰেৱতী বাইদেউ থাকিব, গাঁৱৰ বৰমূৰীয়াসকলো থাকিব, আৰু এই সুবিধাতেই আমি আমাৰ সকলোকে সজাগ কৰিব পাৰিম। শৰ্মাদাৰ পইচাও উভতাই দিয়াৰ ব্যৱস্থা কৰিব পাৰিম, আৰু আমাৰ বকুলতল সাংস্কৃতিক গোষ্ঠীৰ কাৰণেও কাম কৰিব পাৰিম। ইণ্টাৰেষ্টিং। কি হলো শৰ্মা, তই দেখোন একেবাৰে আদালতে মাতি দিলে। নামাতিনো কি কৰোঁ মুনিন্দা, মইতো আৰু ৰৈ থাকিব নোৱাৰোঁ, মোৰোতো আৰু জিন্দগীত উপায় নাই, গতিকে ৰাইজখনে যি সিদ্ধান্ত দিয়ে আৰু। তাকেইতো, কিন্তু ৰাইজে যদি আকৌ তোক কয় যে তই জানি বুজি পইচা দিছ, এতিয়া তোৰ পইচা তোৰ কথা, তেতিয়া তই কি কৰিবি? তোৰ দেখোন সুদো গ'ল মূলো গ'ল। ইমান সোনকালে হাৰ মনা ভকত এই শৰ্মা নহয় দেই মুনিন্দা, মই কাৰো ফুটা কৰি এটাও ইফাল ইফাল নকৰোঁ, আৰু মোৰ লাল নয়া পইচা এটাও কাকো মাৰিব নিদিওঁ। তই মাৰিব নিদিয় বেলেগ কথা, কিন্তু তোৰ দেখোন বহুত টকা সোমাই থাকিল, আৰু এই ৰূপম, ৰূপমে তো জানি বুজি তোৰ পৰা পইচা মৰা নাই, সি তোৰ পৰা পইচা লৈ বেলেগক দিহে ভাছিল। খং মোৰ তাতেই, সেইকাৰণেইতো মই এতিয়া সিহঁতৰ ঘৰৰ মানুহক এই কেছটোত ইনভল্ভ কৰাব নোৱাৰোঁ, কাৰণ মইতো আকৌ সিহঁতৰ ঘৰৰ মানুহক সুধি ৰূপমক পইচা দিয়া নাই। মোৰ বিজনেছ হৈছে পইচা দিয়া, মই মানুহক পইচা দিওঁ, তাৰ বিনিময়ত কিবা এটা লাভ লওঁ, সেয়াই। ঠিকেই দে, মই আৰু কি ক'ম ভাই, আমি হৈছোঁ দিন ভিক্ষা কৰি প্ৰাণ ৰক্ষা কৰা মানুহ, ইমান টকা ইফাল ইফাল কৰা কথা আমি সপোনতো ভাবিব নোৱাৰোঁ। আদালতলৈ আহিব কিন্তু মুনিন্দা, মই এতিয়া যাওঁ, কিবা এটা খাই বৈ ভালকৈ কাপোৰ কানি পিন্ধি আদালতলৈ আহোঁ। আজি আদালতত যিকোনো প্ৰকাৰে টকাকেইটা উলিওৱাৰ ব্যৱস্থা কৰিব লাগিব, আপুনি নহাকৈ নাথাকিব দেই মুনিন্দা, মই এতিয়া আহোঁ। ইয়া বুলে ই, অহিয়া বুলে ই, সালন বড়া নিংনি
পিছত নে দি